বস্তু আৰু সাৰ্ভিস উৎপাদন কৰোতে বা প্ৰডাকশন কৰোতে কিছুমান ৰিসোৰ্স বা সম্পদৰ প্ৰয়োজন হয় আৰু সেইবিলাকক কোৱা হয় ফেক্টৰস অফ প্ৰডাকশন। আমি যেতিয়া ইকনমিক্স পঢ়ো তেতিয়া আমি এই উৎপাদনৰ উপাদান বা ফেক্টৰস অফ প্ৰডাকশনৰ বিষয়ে পঢ়িব পাওঁ। এই ভিডিঅ'টোত আমি আলোচনা কৰিম এই ফেক্টৰস অফ প্ৰডাকশন কি বা উৎপাদনৰ উপাদান বিলাক কি। আশা কৰিছো সকলো ভালে আছে। আহা ভিডিঅ'টো আৰম্ভ কৰো। উৎপাদন প্ৰক্ৰিয়া বা প্ৰডাকশন প্ৰসেসত প্ৰথম ইউজ বা ব্যৱহাৰ হোৱা ফেক্টৰ বা উপাদানটো হৈছে লেণ্ড অৰ্থাৎ ভূমি। আমি যেতিয়া কিবা বিধ দ্ৰব্য বা সেৱা উৎপাদন কৰিম তেতিয়া আমাক ভূমিৰ প্ৰয়োজন হ'ব। ফৰ এক্সাম্পল এগ্ৰিকালচাৰ বা কৃষি কাৰ্যত আমাক মাটি লাগিবই। মাটি নহলে আমি প্ৰডাকশন কৰিব নোৱাৰিম। অৰ্থাৎ সেই মাটিখিনি কেটেগৰাইজ কৰা হ'ব এই ভূমি বা লেণ্ডৰ আণ্ডাৰত। কিন্তু লেণ্ড বা ভূমি মানে কেৱল যে মাটি হ'ব সেয়া নহয়। ইকনমিক্সত লেণ্ড বা ভূমিৰ আণ্ডাৰত প্ৰকৃতি বা নেচাৰৰ সকলো গিফ্ট ধৰা হয়। যেনে কেতিয়াবা কিছুমান বস্তু প্ৰডাকশন কৰিলে আমাক পানীৰ প্ৰয়োজন হয় বা কিছুমান নেচাৰেল ৰিসোৰ্সৰ প্ৰয়োজন হয়। সেইবিলাকে হৈছে কি লেণ্ড। ফৰ এক্সাম্পল এটা জুচ বনোৱা কোম্পানীক পানীৰ প্ৰয়োজন হ'বই বা ফল মূলৰ প্ৰয়োজন হ'বই। গতিকে প্ৰডাকশনত যি পানী ফল মূল ইউজ হ'ল সেই গোটেইখিনিও লেণ্ডৰ আণ্ডাৰতে কেটেগৰাইজ কৰা হ'ব। নাও নেক্সট উপাদান বা ফেক্টৰটো হ'ল লেবাৰ বা শ্ৰম। আমি লেবাৰ মানে হাজিৰা কৰা মানুহ এজনক বুজো। আচলতে ইকনমিক্সত সেয়া নহয়। ইয়াতে লেবাৰ মানে বুজাইছে শ্ৰম অৰ্থাৎ যিকেইজন মানুহে প্ৰডাকশনত হেল্প কৰিব সেই মানুহকেইজনৰ ফিজিকেল আৰু মেণ্টেল এটা কষ্ট থাকিব আৰু তাকে কোৱা হয় লেবাৰ বা শ্ৰম। অৰ্থাৎ লেবাৰৰ আণ্ডাৰত মানুহৰ ফিজিকেল আৰু মেণ্টেল পৰিশ্ৰম যিখিনি সেইখিনি কেটেগৰাইজ কৰা হ'ব। নেক্সট আহিল কেপিটেল মূলধন। কেপিটেলৰ আণ্ডাৰত কেটেগৰাইজ কৰা হ'ব মানুহে সৃষ্টি কৰা কিছুমান সম্পদ। ফৰ এক্সাম্পল প্ৰডাকশন প্ৰসেসত আমাক মেচিনৰ প্ৰয়োজন হ'ব বা আমাক ফেক্টৰী বিল্ডিং এটাৰ প্ৰয়োজন হ'ব। সেইবিলাকেই হৈছে কেপিটেল বা মূলধন। যিজন ওনাৰ বা যিজন মানুহে ৰিস্ক লয় সেই মানুহজনে মূলধন বিনিয়োগ কৰিব লাগিব আৰু সেই মূলধনৰ পৰাই আমি যন্ত্ৰপাতি বা মেচিন ফেক্টৰী বিল্ডিং সেইবিলাক বনাম। নেক্সট উপাদান বা ফেক্টৰটো হ'ল অৰ্গেনাইজাৰ বা এন্ট্ৰপ্ৰেনিয়ৰ যাক কোৱা হয় সংগঠক। বিজনেছ ফাৰ্ম এটাৰ মালিক বা প্ৰপ্ৰাইটৰে এই লেণ্ড লেবাৰ কেপিটেল এই তিনিটা ফেক্টৰ অৰ্গেনাইজ কৰে আৰু অৰ্গেনাইজ কৰি প্ৰডাকশন কৰে। সেই অৰ্গেনাইজাৰজনে লেণ্ডৰ এগেইনষ্টত লেবাৰৰ এগেইনষ্টত আৰু কেপিটেলৰ এগেইনষ্টত ৰেমুনাৰেশ্যন বা পাৰিশ্ৰমিক দিব লাগিব। আকৌ সেই পাৰিশ্ৰমিক দিয়াৰ পিছত যিখিনি বস্তু উৎপাদন হ'ল বা সাৰ্ভিস যিখিনি উৎপাদন হ'ল সেইখিনি বিক্ৰী হ'ব। আৰু ইয়াতে এই মালিকজনৰ বাবে এটা ৰিস্ক আহি যায়। অৰ্থাৎ মালিকজনে বা সংগঠকজনে ব্যৱসায়ৰ শংকা বা ৰিস্ক বহন কৰে। যদি কোনো অৰ্গেনাইজাৰ বা মালিক নাথাকে তেনেহলে এই তিনিটা ফেক্টৰৰ একো কাম নহব। অৰ্থাৎ যিজন অৰ্গেনাইজাৰ তেওঁ ভূমি শ্ৰম আৰু মূলধন একগোট কৰি প্ৰডাকশন কাৰ্য সম্পাদন কৰে। এতিয়া আমি চাও এই যিকেইটা উৎপাদনৰ উপাদান বা ফেক্টৰস অফ প্ৰডাকশন সিহঁতৰ পাৰিশ্ৰমিক বা ৰেমুনাৰেশ্যন কি হ'ব। ধৰি লোৱা যিজন বিজনেছমেন বা অৰ্গেনাইজাৰ বা সংগঠক তেওঁৰ নিজা মাটি নাই। তেওঁ মাটি ভাড়াত ল'ব লাগিব বা লিজত ল'ব লাগিব আৰু মাটি ভাড়া ল'লে তেওঁ পৰিশোধ কৰিব লাগিব খাজনা বা ৰেন্ট। এগেইন যেতিয়া অৰ্গেনাইজাৰে ওয়াৰ্কাৰ বা শ্ৰমিক কামত লগায় সেই শ্ৰমিককো পাৰিশ্ৰমিক বা ৰেমুনাৰেশ্যন দিব লাগিব আৰু সেই ৰেমুনাৰেশ্যনক কোৱা হ'ব ৱেজ বা মজুৰি। এগেইন অৰ্গেনাইজাৰে নিজৰ পৰাই হওক বা বেংকৰ পৰাই হওক বা আন কোনো চৰ্চৰ পৰাই হওক কেপিটেল বা মূলধন আনিব লাগিব আৰু সেই মূলধনেৰে তেওঁ কিছুমান
সম্পদ সৃষ্টি কৰিব, যেনেকে ফেক্টৰী বিল্ডিং বা মেচিন এইসমূহ। এতিয়া মূলধন আনিলে অৰ্গেনাইজাৰে যিয়ে মূলধন প্ৰদান কৰিছে তেওঁক ইণ্টাৰেষ্ট বা সুদ দিব লাগিব। গতিকে অৰ্গেনাইজাৰে এই তিনিটা ফেক্টৰ বা উপাদান ভাড়াত অনাৰ বাবে বা হায়াৰ কৰাৰ বাবে কিছুমান পাৰিশ্ৰমিক প্ৰদান কৰিব লাগিব। ভূমিৰ এগেইনষ্টত ৰেণ্ট বা খাজনা, শ্ৰমৰ এগেইনষ্টত মজুৰি বা হাজিৰা, আৰু মূলধনৰ এগেইনষ্টত সুদ বা ইণ্টাৰেষ্ট দিবই লাগিব। নাও যিজন অৰ্গেনাইজাৰ তেওঁ কি পাব? তেওঁ ৰিস্ক লোৱা বাবে পাৰিশ্ৰমিক পাব, আৰু তাক কোৱা হ'ব প্ৰফিট বা মুনাফা। যদি অৰ্গেনাইজাৰজনে ৰিস্ক নলয় তেনেহলে উৎপাদন কাৰ্য সম্পাদন নহব, আৰু তেওঁ ৰিস্ক লোৱাৰ বাবে তেওঁ কি পাব? প্ৰফিট বা লাভ পাব। এইখিনিয়ে হৈছে উৎপাদনৰ উপাদান আৰু সেই উপাদানসমূহৰ পাৰিশ্ৰমিক বা ৰেমুনাৰেশ্যন। তৎক্ষণাৎ এটা কথা কৈ থৈ দিছো যে এখন ফাৰ্মে এই উপাদানসমূহ ব্যৱহাৰ কৰাৰ ফলত যিখিনি পাৰিশ্ৰমিক প্ৰদান কৰিলে তাৰ টোটেল এমাউণ্টটোক কোৱা হ'ব উপাদান ব্যয়। উপাদান ব্যয় বা ফেক্টৰ কষ্ট। অৰ্থাৎ ফাৰ্মে যিখিনি ভাড়া বা ৰেণ্ট, মজুৰি বা ৱেজ, ইণ্টাৰেষ্ট আৰু প্ৰফিট প্ৰদান কৰিলে সেই গোটেইখিনি এমাউণ্টক একেলগে কোৱা হ'ব ফেক্টৰ কষ্ট। আমি যেতিয়া প্ৰডাকশ্যন ফাংচন বা প্ৰডিউচাৰ বিহেভিয়াৰৰ থিয়ৰিবিলাক পঢ়িম তাৰ আগতে এই উৎপাদনৰ উপাদান আৰু সিহঁতৰ ৰেমুনাৰেশ্যনৰ বিষয়ে জানি থোৱাটো দৰকাৰী। ভিডিঅ'টো শেষ কৰাৰ আগত তৎক্ষণাৎ এটা কুইক ৰিভিজন দি দিছো যে ফেক্টৰ্ছ অফ প্ৰডাকশ্যন বা উৎপাদনৰ উপাদান চাৰিটা। এটা হৈছে লেণ্ড, নেক্সট লেবাৰ, নেক্সট কেপিটেল, নেক্সট অৰ্গেনাইজাৰ বা এণ্ট্ৰপ্ৰিনিয়াৰ। লেণ্ডৰ আণ্ডাৰত সকলো প্ৰাকৃতিক সম্পদক অন্তৰ্ভুক্ত কৰা হয়। লেবাৰৰ আণ্ডাৰত শ্ৰমিকৰ শাৰীৰিক আৰু মানসিক যি কষ্ট হয় তাক অন্তৰ্ভুক্ত কৰা হয়। কেপিটেলৰ আণ্ডাৰত মালিকে লগোৱা মূলধন বা মানুহে সৃষ্টি কৰা যিখিনি সম্পদ তাক ধৰা হয়। আৰু অৰ্গেনাইজাৰ বা এণ্ট্ৰপ্ৰিনিয়ৰজন কোন? যিয়ে শংকা বা ৰিস্ক লৈ এই প্ৰডাকশ্যন কাৰ্য সংঘটিত কৰে। অসমীয়াত এনেকুৱা ভিডিঅ'ৰ বাবে ছাবস্ক্ৰাইব কৰি থবা। থেংক ইউ।